হাতী মানুহৰ সংঘাতে ক্ৰমাগতভাৱে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বৃহস্পতিবাৰে নিশা বন্যশস্তী উপদ্ৰৱ চলাই তহিলং কৰে কেইবাটাও বাসগৃহ ধৰাগুৰি চাহ বাগিচাৰ বাৰ নম্বৰ লাইনত বনৰীয়া হাতীৰ এটা জাকে প্ৰৱেশ কৰি তাণ্ডৱৰ সৃষ্টি কৰে কেইবাটাও বাসগৃহকে ধৰি বাৰীৰ খেতি বাতিও তহিলং কৰে ঘটনাৰ সময়ত শিশুসহ এটা পৰিয়ালৰ কথম্পি প্ৰাণ ৰক্ষা পৰে উৰেটো নিশা হাতীৰ জাকটোৱে উপদ্ৰৱ চলালে চাহ বাগিচাৰ বাৰ নম্বৰ লাইনত হাতীৰ আগমনত আতংকৰ সৃষ্টি হ'ল অঞ্চলটোত আগবঢ়াম আমাৰ প্ৰণৱজ্যোতি শইকীয়াৰ প্ৰতিবেদন এই মুহূৰ্তত মই উপস্থিত আছো নুমলীগড়ৰ কাষৰীয়া ঢলাগুৰি চাহ বাগিচাৰ বাৰ নম্বৰ লাইনত আৰু শেহতীয়াকৈ ক'ব লাগিব নুমলীগড়ত হাতী মানুহৰ সংঘাতে ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু যোৱা নিশা হাতীৰ এটা জাকৰ পৰা ফাটি অহা এটা বন্য হস্তিয়ে দেখিবলৈ পোৱা গৈছে বাৰ নম্বৰ অঞ্চলত কেইবাটাও বাসগৃহ ভাঙি লণ্ড ভণ্ড কৰিছে মই কেমেৰা সহযোগীক প্ৰথমে আহ সেইসমূহ দৃশ্য দেখুৱাবলৈ কম মই যোনটো বাসগৃহত উপস্থিত আছো এই বাসগৃহটো সম্পূৰ্ণৰূপে বন্য হস্তিয়ে ভাঙি আহ তচমচ কৰিছে ভিতৰত যিসমূহ সামগ্ৰী আছিলে সেই সামগ্ৰীসমূহ চাউল দাইল সকলো খাই আহ শেষ কৰিছে আৰু এটা কথা ক'ব লাগিব সম্পূৰ্ণৰূপে যিহেতু ঘৰটো ভাঙিছে আৰু ভঙাৰ পিছতে ইয়াৰ লোকসকল আচলতে আহ পলাইহে আচলতে নিজৰ জীৱনটো ৰক্ষা কৰিবলগীয়া হয় আৰু এটা কথা ক'ব লাগিব যি হাতী মানুহৰ সংঘাত সেয়া প্ৰতিদিনাই অতি ভয়াৱহ ৰূপ ধাৰণ কৰিছে নুমলীগড়ৰ ভিন্ন প্ৰান্তত আৰু ঢলাগুৰি অঞ্চলতো দেখিবলৈ পোৱা গৈছে যোৱা নিশা বন্যসূচী এটা জাকে ত্ৰাসৰ সৃষ্টি কৰা ত্ৰাসৰ সৃষ্টি কৰি যিসমূহ আহ বা লোকৰ বাসগৃহ আছিলে সেই বাসগৃহসমূহৰ কেইবাটাও বাসগৃহ ইতিমধ্যে ভাঙি লণ্ড ভণ্ড কৰিছে প্ৰথমপিহে আচলতে পলাই ঘৰৰ পৰা পলাইহে নিজৰ প্ৰাণ ৰক্ষা কৰিবলগীয়া হয় লোকসকল এগৰাকী কণমানিও কিছু পৰিমাণে আহত হয় বুলি আমি জানিব পাৰিছো মই পোনে পোনে কথা পাতিব বিচাৰিম যিহেতু পৰিয়ালকেইটা মোৰ লগত আছে মই পোনে পোনে জানিব বিচাৰিম কেইটামান হাতী আছিলে হাতী এটা আছিলে আৰু প্ৰায় চাৰে দহটা মান এটা আহিছিলে আহি মাইকী মানে পলাবলৈ অসুবিধা অনিষ্ট কৰিছে দুখন ঘৰ ভাঙি দিছে চিলিণ্ডাৰ কেনেকে ৰক্ষা কৰিলে মই ওলালো মই দেখিলো অকণ মই ভিতৰ সোমাই চবকে পলা বুলি মাতিলো তেতিয়া পলালে চবে আৰু এজনী কনমানিও আছে তাইও দুখ পাইছে দুখ পাইছে ইয়াত সদায় এনেকে হাতী ওলাই থাকে নেকি আহি থাকে মাজে মাজে কালি এটা আছে কালি এটাহে আহিছিলে মাজত জাক আহি যায়